নমস্কাৰ আপুনি চাই আছে নিজন আসাম ইউটিউব চেনেল আজি এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাবলৈ গৈ আছো যে কেনেকৈ আপোনালোকে এটা নতুন আধাৰ PVC কাৰ্ড এপ্লাই বা আবেদন কৰিব এই প্ৰক্ৰিয়াটো আজি এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম আপোনাৰো আধাৰ কাৰ্ডৰ PVC কাৰ্ড হেৰাই গৈছে বা জ্বলি গৈছে বা পুনি হৈ গৈছে তেন্তে নতুন আধাৰ PVC কাৰ্ড কেনেকৈ এপ্লাই বা আবেদন কৰিব এই প্ৰক্ৰিয়াটো আজি এই ভিডিঅ'ত আপোনালোকে ষ্টেপ বাই ষ্টেপ হেকলৈ চালে গম পাব যে কেনেকৈ আবেদন কৰিব আৰু আপোনালোকে এই প্ৰক্ৰিয়াটো কোনো ধৰণৰ নেজনত ভিজিট কৰিব নালাগে কোনো ধৰণৰ অফিচত ভিজিট কৰিব নালাগে এই PVC কাৰ্ডটো ৰিসিভ কৰিবৰ কাৰণে আপোনালোকৰ পোষ্ট অফিচৰ থ্ৰুদি আপোনালোকৰ ডাইৰেক্টলি ঘৰত আহি যাব ভিডিঅ'টো বেছি দীঘলীয়া নকৰি মেইন টপিকলৈ আলোচনা কৰিম আৰু মোৰ এই টপিকটো চাই আপোনালোকে অকমানো হেল্প পায় তেন্তে লাইক এটা কৰিব লগতে বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব যাতে ঘৰতে বহি এটা নতুন আধাৰ কাৰ্ডৰ PVC কাৰ্ড আবেদন বা এপ্লাই কৰিব পাৰে আৰু মোৰ এই চেনেলটোত আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে সাবস্ক্ৰাইব কৰি দিব যাতে এনে ধৰণৰ অনলাইন প্ৰচেছসমূহ আপোনালোকে ঘৰতে বহি আবেদন কৰিব পাৰিবৰ কাৰণে তো বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰিম ফাৰ্ষ্ট অফ অল আপোনালোকে এটা নতুন PVC কাৰ্ড অৰ্ডাৰ কৰিবৰ কাৰণে আপোনালোকে এই ৱেবছাইটত আহিব লাগিব মই ডেসক্ৰিপচনত লিংক থৈ দিম আপোনালোকে এই লিংকত ক্লিক কৰিলে এনে ধৰণৰ পেজ মুকলি খাই যাব সো ইয়াত আহি আপোনালোকে অকমান স্ক্ৰল ডাউন কৰিব লাগিব স্ক্ৰল ডাউন কৰি ইয়াত আপোনালোকে চাব পাৰে যে গেট আধাৰ অপচনত আপোনালোকে চাব পাৰে যে বুক এণ্ড আপইণ্টমেণ্ট চেক আধাৰ ষ্টেটাছ ডাউনলোড আধাৰ PVC কাৰ্ড আপোনালোকে অৰ্ডাৰ আধাৰ PVC কাৰ্ড এই অপচনত ক্লিক কৰি দিব লাগিব এতিয়া আপোনালোকে এই অপচনত ক্লিক কৰি দিয়াৰ পাছত এই ধৰণৰ ইন্টাৰফেস আপোনালোকে দেখিবলৈ পাব ইয়াত আপোনালোকে ফাৰ্ষ্ট অফ অল লগইন কৰিব লাগিব আপোনালোকে আধাৰ কাৰ্ড PVC কাৰ্ড অৰ্ডাৰ কৰিবৰ কাৰণে সো লগইন অপচনত ফাৰ্ষ্ট অফ অল ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত ইয়াত আপোনালোকৰ আধাৰ নম্বৰ ফিল কৰিব লাগিব 12 ডিজিট ফিল কৰি দিয়াৰ পাছত ইয়াতে কেপচা কোড দিয়া আছে কেপচা কোডটো ফিল কৰি সেন্ড OTP অপচনত ক্লিক কৰি আপোনালোকৰ ওচৰত আধাৰ লগত লিংক হোৱা মোবাইল নম্বৰত এটা OTP যাব OTP টো ইয়াত ফিল কৰিব লাগিব ফিল কৰি দিয়াৰ পাছত লগইন অপচনত ক্লিক কৰি দিব লাগিব এতিয়া আপোনালোকে লগইন কৰি দিয়াৰ পাছত এই ধৰণৰ ইন্টাৰফেস দেখিবলৈ পাব ইয়াত আপোনালোকে নানা ধৰণৰ লিংক দিয়া আছে সো আপোনালোকে চাব পাৰে যে ইয়াত অৰ্ডাৰ আধাৰ PVC কাৰ্ড এই অপচনত ক্লিক কৰি দিব এতিয়া আপোনালোকে ক্লিক কৰি দিয়াৰ পাছত এই ধৰণৰ ইন্টাৰফেস দেখিবলৈ পাব ইয়াতে আপোনালোকৰ ডিটেইলছসমূহ সব ঠিক আছে তেন্তে আপোনালোকে নেক্সট অপচনটো ক্লিক কৰি দিব এতিয়া আপোনালোকে নেক্সট অপচনটো ক্লিক কৰি দিয়াৰ পাছত ইয়াত আপোনালোকৰ পেমেন্ট অপচনটো আহিছে ইয়াত টাৰ্ম এণ্ড কণ্ডিশ্যন দিয়া আছে আপোনালোকে টাৰ্ম এণ্ড কণ্ডিশ্যন এই অপচনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত ইয়াতে মেক পেমেন্ট বুলি আছে মেক পেমেন্ট অপচনত ক্লিক কৰি দিব সো এতিয়া মেক পেমেন্ট অপচনত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনে ধৰণৰ ইন্টাৰফেস আকৌ দেখিবলৈ পাব ইয়াত আপোনালোকে দিয়া আছে যে আপোনালোকৰ চুজ পেমেন্ট অপচন আপোনালোকে কোনটো পেমেন্টছ মেথড এভেইলেবল আছে আপোনালোকৰ ওচৰত এই পেমেন্টছ মেথডটো সিলেক্ট কৰি ল'ব সো ইয়াত সিলেক্ট কৰিবৰ কাৰণে ইয়াত দিয়া আছে যে শো অল অপচন এই অপচনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনে ধৰণৰ ইন্টাৰফেস দেখিবলৈ পাব ইয়াতে UPI দিয়া আছে কাৰ্ড দিয়া আছে ক্ৰেডিট ডেবিট আৰু ওয়ালেট দিয়া আছে নেট বেংকিং WhatsApp আপোনালোকে কোনটো থ্ৰুত দি আপোনালোকে পেমেন্ট কৰিব 50 रुपीस এই পেমেন্ট থ্ৰুটো আপোনালোকে সিলেক্ট কৰিব সিম্পলি মই এটা UPI ID সিলেক্ট কৰি দিম UPI ID সিলেক্ট কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনে ধৰণৰ ইন্টাৰফেস দেখিবলৈ পাব ইয়াতে আপোনালোকে ইউজ কৰা পেমেন্ট এপ্লিকেশন চুজ কৰি ল'ব সো ইয়াত আপোনালোকৰ পেমেন্ট অপচন এভেইলেবল দিয়া আছে যে গুগল পে ফোন পে ভীম পেটিএম এমাজন পে WhatsApp মানি জুপিটাৰ স্লাইস আপোনালোকে কোনটো যোগেদি পেমেন্টছ কৰা প্ৰসেসটো কমপ্লিট কৰিব সিলেক্ট কৰি ল'ব সিম্পলি গুগল পে মই সিলেক্ট কৰিছো বৰ্তমান কাৰণে তো এতিয়া আপোনালোকে যিকোনো পেমেন্টছ অপচন সিলেক্ট কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনে ধৰণৰ ইন্টাৰফেস দেখিবলৈ পাব ইয়াতে পে বাই UPI ID /UPI নম্বৰ আপোনালোকে মোবাইল নম্বৰ বা আপোনালোকৰ UPI গুগল পে ইউজ কৰা UPI ID টো কপি কৰি ইয়াত পেষ্ট কৰিব পেষ্ট কৰি দিয়াৰ পাছত ইয়াতে সিকিউৰ দিস অপচন ফৰ ফাৰ্স্টাৰ চেকআউট এই অপচনটো ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে ইয়াত চাব পাৰে যে ভেৰিফাই অপচনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে ইউজ কৰা পেমেন্ট এপ্লিকেশন এটা নটিফাই যাব আপোনালোকে গৈ পেমেন্ট কৰি দিব 50 रुपीस পেমেন্ট কৰি দিয়াৰ পাছত আপোনালোকে আকৌ উভতি এই পেজত আহি যাব এই পেজত আহি যোৱাৰ পাছত আপোনালোকৰ একনলেজমেন্টখন মুকলি হৈ থাকিব আপোনালোকে এই একনলেজমেন্টটো ডাউনলোড কৰিব লাগিব এতিয়া আপোনালোকে একনলেজমেন্টটো ডাউনলোড কৰি দিয়াৰ পাছত আপোনালোকে একো কৰিব নালাগে 7 ডেজ ভিতৰতে আপোনাৰ পোষ্ট অফিচৰ থ্ৰুদি আপোনালোকৰ এপ্লাই কৰা PVC কাৰ্ডটো পাই যাব সো এতিয়া আপোনালোকে এপ্লাই কৰা প্ৰসেসটো কিমান আগবাঢ়িছে আগবঢ়া নাই আপোনালোকে ট্ৰেক কৰিব খোজা তেন্তে ইয়াত আপোনালোকে চাই ল'ব যে চেক আধাৰ PVC কাৰ্ড অৰ্ডাৰ ষ্টেটাছ এই অপচনত গৈ আপোনালোকে ক্লিক কৰি দিব সিম্পলি এই অপচনত ক্লিক কৰি দিয়াৰ পাছত এতিয়া আপোনালোকে ইয়াত এন্টাৰ SRN নম্বৰ আৰু লগতে কেপচা কোডটো ফিল কৰি আপোনালোকে সাবমিট কৰি দিলে আপোনালোকৰ কামবোৰ কিমান আগবাঢ়িছে আগবঢ়া নাই আপোনালোকে চাই ল'ব পাৰে সো এতিয়াই আছিল আজি আপোনালোকক দিবলগীয়া ইনফৰমেটিভ ভিডিঅ'টো চাই আপোনালোকে অকমানো হেল্প পাইছে তেতিয়া লাইক এটা কৰিব লগতে বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব যাতে ইহঁতো এই ভিডিঅ'টো চাই ঘৰতে বহি ইহঁতৰ কাৰণে নিজৰ PVC কাৰ্ড আবেদন কৰিব পাৰে বা এপ্লাই কৰিব পাৰে আৰু মোৰ এই চেনেলটো আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে সাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব যাতে এনে ধৰণৰ অনলাইন প্ৰচেছসমূহ আপোনালোকে ঘৰতে বহি আবেদন কৰিব পাৰিবৰ কাৰণে তো লগ পাম আকৌ এটা নতুন ভিডিঅ'